মাজতে তামোল খাব লাগে না হে র তাই কোনো বুঝ তামোল না খালা মই যে থাকিব না হেতু জানো নাই তো অ এখন পকোটিয়া লাং তার পিছতে আপুনি ন ম তাহানে হেতু বাপে কাপড় এটু পাট কাপড় এটু দিয়া হেতুই আছে ম সব এবু বই বই হে পিনু হব রে আইও তো মানে একদম আর সাদর আর খুল খাই গেছে কবই নাই জানি কি তুই কই মানুহে মই মর খালি নি কি তা পাপা কে কি এ রসন পাপা হি নাই তুই টটে নাই না গাত জাহানি মদি ওই তা পানি খিনি কে লে আনিছা এ তো বাপে আহিব নহয় বিদেশৰ পৰা বাপে খাবলৈ আনিছো কে লেনু তোৰ বাপে বিদেশত খাই আহিছে নহয় লেডি পেডিকে নহ'লে আমাৰ সেই বামুণৰ পানী নুখালে একঘৰীয়া কৰিব গা পা ধোৱাহে বামুণৰ পানী খুৱাই কৰি ভিতৰত সোমাবলৈ দিম নহ'লে নিদিওঁ লোকৰ বাৰী বস্তু হোৱা তই কি জান তই কি জান একো নাজান ধৰ এডাল ধৰ অ মই তামোল এখন খালো ৰ ধৰ ৰাস্তাৰ মাজতে তামোল খাব লাগে না হে ৰ তই একো নহয় তামোল নাখালে মই যে থাকিব নহয় তই জান নাই অ পঠিয়া তাৰ পিছতে ঘৰ ওলাম দিয়া শুনটোকে থাকে হ'ব অ একেখিনি কথাকে কথা যে তুমি ক'বই লাগিব সঁচা কথাটো কমেই ন সদায় সঁচা কথাতে কৈছো কিমে চাকলো গলটো গলেই হ'ব এইকেইটালে বেছি টেঙা হ'লেও খাব নোৱাৰি নহয় বেয়া গৰম উঠি আহিলে দেই এই জোতাযোৰ খুলি থৈ আহিলো গাড়ীতে অ থাকি আহিলে চাগে জোতাযোৰ মোৰ ইমান গৰম আৰু ইমান দূৰৰ পৰা আহিছো চেন্নাই পা ঐ মা মা আছানে নাই অ আহিলো মা আহিলো গোটেই গৰম উঠি আহিছাইজনী মোৰ ইমান ডাঙৰ কি পানী খাব লাগে
ก็ไม่ได้จริงๆเจ๊ๆๆๆหมดทะเลนี่ไงตายเฮ้ยหมดคนปั๊มนี่ตอขายซอมีซานก็ดิโอ
গরম ও ইমান গরম ইবলা বামুণৰ পানী খোৱালে এই বস্তুখিনি খাব নাপায়, এইবিলাক বামুণৰ পানী খোৱালেহে বস্তুখিনি খাব পৰা হয়। মই আপুনি চিলিয়ালে সেই বস্তুখিনি খাব পৰা যায়। আমাৰ মাজনী মানে সেই আগৰ দিনীয়া মানুহে হৈ থাকিলে, এতিয়া কৈছে মোক বিয়া পাতিবলৈ নেপাৰো। মই বিয়া ছোৱালীজনী আছে আৰু মই ভাল হ'লে ছোৱালীও খুৱাব, বেয়া হ'লে সেই ল'ৰাও নুখুৱায়। আৰু মই বিয়া পাতি কি কৰিম, এইজনীক মোৰ মৰমৰ ছোৱালীজনীক অত্যাচাৰ কৰিব। এতিয়া মই আহিলোঁ যেতিয়া আকৌ নেযাওঁ আৰু কামলৈ, ৰ আমাৰ মাজনী আৰু দেই। নেযাওঁ নেচোন, নেযাওঁ এনেহে কৈছে, আইতাই কিবা এনেহে কৈ আছে আৰু কেলৈ বিয়া পাতিম আকৌ মই। এই বাবা নাযাওঁ আমাৰ কামলৈ, ঘৰতে থাকিম আৰু মই, হ'বনে? বা চুলি বান্ধিব জনা হ'লা নেকি তুমি, নিজে কৰিছানে? বৰ ডাঙৰ হ'লনে মোৰ ছোৱালীজনী? নহ'লে কি কৰিম আৰু, তই আহিয়ে যিখিনি কৰিলি, বামুণৰ পানী খোৱালি, কিবা কৰিলি, কাপোৰ দিলোঁ কাপোৰ নল'লি, ফেডাং মাৰি ভিতৰলৈ গুচি গ'লি, চাহো নেখালি। হ'ব দে, তই বিয়া চিয়া পাতিব নালাগে, এইকে পঢ়ুৱাই কৰি ডাঙৰ ক কি ক ক ডাঙৰ হ পঢ়ি শুনি হ'ব দে, উঠাই বৈ বৈ যাওঁগে বৈ বৈ বৈ।